বন্ধুসকল, আপুনি বাৰু ডি এল এড বা বি এড নপঢ়াৰ বাবে অৰ্থাৎ নামভৰ্তি নকৰাৰ বাবে আগন্তুক টেট পৰীক্ষাৰ পৰা বঞ্চিত হৈছে নেকি? যদি হৈছে আপোনাৰ কাৰণে মই এই ভিডিঅ'টো বিশেষভাৱে প্ৰস্তুত কৰিছোঁ। আৰু মই প্ৰথমতে কৈ লওঁ যে টেটৰ অনলাইন ফৰ্ম ফিল আপ কৰাৰ পাছত এডমিশ্যন ৰিচিপ্ট বিচৰাৰ লগে লগে বহুতৰ যি অনলাইন সেয়া ৰিজেক্ট হ'ব, তেওঁলোকে অৰ্থাৎ আগন্তুক টেট পৰীক্ষাত অৱতীৰ্ণ হ'ব নোৱাৰিব আৰু তেওঁলোক যথেষ্ট মানসিকভাৱে ভাগি পৰিছে। সেইকাৰণে মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। মই তেওঁলোকৰ লগত আছোঁ, মই দুই এটা দিহা পৰামৰ্শ দিম। যিসকল হতাশাত ভুগিছে অন্ততঃ মোৰ এই ভিডিঅ'টো চোৱাৰ পিছত তেওঁলোকৰ হতাশা দূৰ হ'ব। আৰু মই এইখিনিতে আহ্বান জনাওঁ, যিসকলে অৰ্থাৎ মানে পৰীক্ষা দিব বা তেওঁলোক হতাশাত ভোগাও নাই, তেওঁলোকে ভিডিঅ'টো নেচালেও হ'ব আৰু অহেতুক কমেণ্ট যাতে কোনো নিদিয়ে, কাৰণ মই সেইসকলৰ কাৰণে এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ যি নেকি আগন্তুক টেট পৰীক্ষাৰ কাৰণে যথেষ্ট প্ৰস্তুতি চলায়। অনলাইন কৰি আৰু ডি এল এড বা বি এড এডত নামভৰ্তি নকৰাৰ বাবেই আজি তাৰিখত মানসিকভাৱে ভাগি পৰিছে বা মনত যথেষ্ট দুখ পাইছে, সেইসকলৰ কাৰণে ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। এইখিনিতে মই আপোনালোকক কেইটামান কথা ক'ব লাগিব আৰু তাৰপিছতে মই আপোনালোকৰ কাৰণে কি কি বাট আছে মই কৈ দিম। এটা কথা হ'ল যে আপোনালোকে যদিহে টেট পৰীক্ষা দিম বুলি ভাবিছিলে, নিশ্চয় জানে যে টেট পৰীক্ষা দি চাকৰি পাবলৈ হ'লে নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যনৰ নৰ্মছ মতে ডি এল এড বা বি এড যি প্ৰফেচনেল কোৰ্চ বিচাৰিছে সেইটো থাকিব লাগিব। কিন্তু আপোনালোকে হয়তো টেট পৰীক্ষা দিব বিচাৰিছিলে, এটাই কাৰণ আছিল, বহুতে 2012 চনৰ পিছত 7 বছৰৰ পিছত এইটো এটা জেনেৰেল টেট আহিছিলে, সেইকাৰণে এটা পৰীক্ষাটো দিবলৈ হেঁপাহ কৰিছিলে আৰু শিক্ষামন্ত্ৰী মহোদয়ৰ এষাৰ কথা সংবাদ মাধ্যমবিলাকত প্ৰচাৰিত হৈছিলে যে টেট পৰীক্ষা দিবলৈ ডি এল এড বা বি এড নালাগে বুলি। সেই বাক্যটো প্ৰচাৰ হোৱাৰ পাছতে আচলতে অসমত বহুতো শিক্ষিত যুৱক যুৱতীয়ে টেট পৰীক্ষাৰ কাৰণে সাজু হৈছিলে, সেইখিনি দেখা গৈছিল। আৰু মোৰ চেনেলতে মই যেতিয়া ধাৰাবাহিকভাৱে লাইভ ক্লাছ দি আছিলোঁ তাতে বিভিন্নজনে মোক প্ৰশ্ন সুধি আছিলে আজিৰ পৰা 3 মাহৰ আগৰ পৰাই প্ৰশ্ন সুধি থাকোঁতে। কিন্তু আপোনালোকে মোৰ চেনেলৰ আজিৰ পৰা 2-3 মাহৰ আগৰ ভিডিঅ'বিলাক চালে দেখিব, তাত মই এন চি টি নৰ্মছৰ কথা বাৰে বাৰে কৈছিলোঁ যে এন চি টি নৰ্মছ মতে ডি এল এড বা বি এড লাগিব বুলি। কিন্তু শিক্ষামন্ত্ৰী মহোদয়ৰ সেই বক্তব্যটোৱে গোটেই কথাখিনি সলনি কৰি দিলে আৰু আমিও শিক্ষামন্ত্ৰী মহোদয়ৰ মতেই বুলি কথা ক'বলৈ বাধ্য হ'লোঁ, কাৰণ আমি শিক্ষামন্ত্ৰী ডাঙৰীয়াক সন্মান জনাই তেখেতৰ বক্তব্যৰ বিৰোধিতা আমি কৰিব বিচৰা নাছিলোঁ। যিয়ে নহওক, মোৰ লগত গৈ অনলাইন এপ্লিকেশ্যন হ'ল। অনলাইন এপ্লিকেশ্যন কৰাৰ প্ৰাক মুহূৰ্তত আচলতে যিটো এডভাৰটাইজ কৰিছিলে তাতো স্পষ্টকৈ লিখা আছিলে ডি এল এডৰ বা বি এডৰ কথাটো, কিন্তু সেই সময়তো বহুতে ভাগি পৰিছিল মানসিকভাৱে যে আমিতো দিম বুলি ভাবিছিলোঁ, আজি 2-3 মাহ প্ৰস্তুতি চলাই আছিলোঁ আৰু বহুত কেণ্ডিডেট আছে মই গম পাওঁ, মোলৈ ব্যক্তিগতভাৱে যোগাযোগ কৰে আৰু মোৰ লাইভ ক্লাছত প্ৰায়বিলাক ডি এল এড বি এড নথকা লোকসকল উপস্থিত থাকি তেওঁলোকে অংশগ্ৰহণ কৰিছিলে, কষ্ট কৰিছিলে আৰু উত্তৰ দিবলৈ চেষ্টা কৰিছিলে। যেতিয়া এডভাৰটাইজটো ওলালে ডি এল এড বা বি এড লাগিব, তেখেতসকল মানে গোটেই পৰীক্ষাৰ্থীসকল তেতিয়া আচলতে মানসিকভাৱে ভাগি পৰিছিল আৰু সেই মুহূৰ্তত বিভিন্নজনৰ মেছেজ, বিভিন্নজনৰ দুখৰ সেই সময়ত আচলতে মানসিকভাৱে ভাগি নপৰিবলৈ বহু মানে মই কিছু পৰামৰ্শ দিছিলোঁ আৰু বহুতে মোলৈ ব্যক্তিগত মেছেজ দিছিলে যে আমি জানো যে ডি এল এড বা বি এড নাথাকিলে আমি চাকৰি নাপাওঁ, কিন্তু আমি অন্ততঃ পৰীক্ষাটো দি চাব বিচাৰিছিলোঁ কাৰণ শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈছিল। গতিকে মই সেয়ে তেওঁলোকে কেনেকৈ ফৰ্মখন ফিল আপ কৰিব পাৰে সেই বিপদৰ সময়ত মই তেওঁলোকক অকণমান মানসিকভাৱে সবল কৰি তুলিবলৈ, কাৰণ এবাৰ মানে মন ভাগি গ'লে এজন যুৱক বা যুৱতীৰ বহুখিনি জীৱনৰ হানি হ'ব পাৰে। গতিকে তেওঁলোকে যেনে তেনে ফৰ্মখন ফিল আপ কৰিব পাৰে নেকি মই উপায় চাই দুই এটা দিহা পৰামৰ্শ দিছিলোঁ। আৰু এই দিহা পৰামৰ্শবোৰ দিয়াৰ পাছত হঠাৎ তাৰ পাৰ্চিং অপশ্যন ছিলেক্ট কৰাসকলক নামভৰ্তিৰ ৰিচিপ্ট বিচাৰিলে আৰু নামভৰ্তিৰ ৰিচিপ্ট বিচৰাৰ লগে লগে আচলতে আজিৰ তাৰিখত হাহাকাৰ এটা পৰিস্থিতিৰ সৃষ্টি হৈ পৰিছে। আৰু 17 তাৰিখে যিহেতু লাষ্ট ডেট আছিলে, 17 তাৰিখৰ পিছত যে এনেদৰে ৰিচিপ্ট বিচাৰিব সেইটো আচলতে কোনেও জনা নাছিল। আৰু যেতিয়াই ৰিচিপ্ট বিচাৰি নটিফিকেশ্যন দিলে লগে লগে অসমত এচাম মানুহ ওলাই পৰিল, এচাম ইউটিউব বা লগতে এচাম ৱেবছাইটো ওলাই পৰিল। তেওঁলোকে এনে এটা দেখুৱাব বিচাৰিছে যে তেওঁলোকে সকলো কথাই জানে যেন, কিন্তু তেওঁলোকে আকৌ কেতিয়া এইখিনি ইনফৰ্মেশ্যন দিছে, যেতিয়া অনলাইন প্ৰচেছ শেষ হ'ল, শেষ হোৱাৰ পিছত তেওঁলোকে নিজকে খুব সচেতন আৰু ভৱিষ্যত বক্তা হিচাপে জাহিৰ কৰি পেলাই এনেদৰে বুজাব বিচাৰিছে যে কিছুমানে অপপ্ৰচাৰ কৰি এনেকুৱা কৰিলে, গতিকে তেওঁলোকে জানেই যে এইখিনি নহ'লে টেট এপ্লাই কৰিব নোৱাৰে। আৰু মোৰ যিটো বিশ্লেষণ যে যিসকলে ডি এল এড বা বি এডত এডমিশ্যন নোলোৱাকৈ টেট দিব বিচাৰিছে, কিন্তু তেওঁলোকেও জানে যে ডি এল এড বা বি এড লাগিব আৰু চাকৰি পাবলৈ যে ডি এল এড বি এড লাগিব সেইটো শিক্ষামন্ত্ৰীয়েও কৈছিলে, তেওঁলোকেও জানে
যে টেট পরীক্ষা পাস করার পিছত তেওঁলোকে চাকরি বিচাৰিব নোৱাৰিব কিন্তু 7 বছৰৰ পিছত যেতিয়া টেট পরীক্ষাটো পাতিছিল তেওঁলোকে দিয়াৰ এটা হেপাহ কৰিছিল আৰু সেই হেপাহৰ কাৰণেহে আচলতে আমিও ময়ো মানে ডিএলএড পঢ়ি থকা সকলৰ লগতে বেগ হৈ ফেল হোৱা সকলৰ লগতে লগতে নহয় নপঢ়া সকলকো কেনেবাকে দিব পাৰে নেকি মই উপায় দিছিলোঁ আৰু যিসকল ভৱিষ্যত বক্তাই আজি ছ'চিয়েল মিডিয়াত যথেষ্ট সমালোচনা কৰি নিজৰ বক্তব্য প্ৰকাশ কৰি দেখুৱাব বিচাৰিছে যে তেওঁলোকে যেন বহুত কথা আগতেই জানে আৰু ৰিচিপ্ট যে বিচাৰিব এই কথাটো তেওঁলোকে আগতেই জনাব লাগিছিলে জনোৱা নহ'ল যি কি নহওক আজি মই মূলত কেইটামান কথা ক'ব বিচাৰিছোঁ এইখিনি মই প্ৰসংগত মই অকণমান সলনি কৰিব বিচাৰিছোঁ সেইটো হ'ল যে মই ভিডিঅ'টোত প্ৰথমেই কৈ ল'লোঁ যে যিসকলে ডি এল এড বা বি এডত এডমিশ্যন নোলোৱাৰ বাবে টেট পৰীক্ষাৰ পৰা বঞ্চিত হ'ল সেইসকলৰ কাৰণেহে মই ভিডিঅ'টো বিশেষভাৱে প্ৰস্তুত কৰিছোঁ এতিয়া আপোনালোকক মই প্ৰথমতে এটা কৈ লওঁ এতিয়া মই আপোনালোকক মই প্ৰত্যক্ষভাৱে কথা ক'ব বিচাৰিছোঁ সেইটো হ'ল যে আপোনালোকে হয় 3-4 মাহ আগৰ পৰা কষ্ট কৰিছিলে হয় আপোনালোকে ডি এল এডত বি এডত এডমিশ্যন লোৱা নাছিল তথাপি টেট পৰীক্ষা দি আপোনালোকৰ এটা অভিজ্ঞতা হ'ব বুলি দিব বিচাৰিছিল আৰু অনলাইন এপ্লাই কৰিছিলে আৰু আপোনালোকে জানে যে যে চাকৰি পাবলৈ হ'লে এইখিনি নৰ্মছ লাগিব কিন্তু আপোনালোকে চাকৰি পাবই পামেই মানে তেনেকুৱা এটা ভাৱত নহয় আপোনালোকে কিবা এটা হেঁপাহ কৰিছিল সকলো শিক্ষিত যুৱক যুৱতীৰ কাৰণে আশা বা হেঁপাহ কৰাটো স্বাভাৱিক এতিয়া মই আপোনালোকৰ এই সময়ত মই আপোনালোকক কেইটামান দিহা পৰামৰ্শ দিওঁ সেইকেইটা আপোনালোকে মানিলে নিশ্চয় আপোনালোকে জীৱনৰ নতুন পথৰ সন্ধান পাব প্ৰথমতে কৈ লওঁ যে অসমত এতিয়াও সঠিক সংখ্যাত আমি পোৱা নাই যদিও কেইবা লাখো মানে লোকে পৰীক্ষা দিবলৈ সাজু হৈছিল টেট পৰীক্ষা কিন্তু চাকৰিৰ সংখ্যাটো তেনেই নগণ্য আগন্তুক যি টেট পৰীক্ষা হ'ব তাতো যথেষ্ট সংখ্যক উত্তীৰ্ণ হ'ব আপোনালোকে চাই থাকিব কিন্তু চাকৰি সকলোৱে নাপায় এতিয়া আপোনালোকে চাওক 3-4 মাহ প্ৰস্তুতি চলাই ডি এল এড বা বি এড কৰিও টেট পাছ কৰিও কিন্তু আগন্তুক যি নিযুক্তি প্ৰক্ৰিয়া সকলোৱে পাবলৈ সক্ষম নহ'ব আৰু আপোনালোকৰ যিহেতু ডি এল এড বা বি এডত এডমিশ্যনেই লোৱা নাই আপোনালোকেতো চাকৰি এতিয়া নাপাওঁ বুলি জানেই গতিকে আপোনালোকৰ কাৰণে জীৱনত কি লাগে আপোনালোকে পৰীক্ষা দিয়াৰ হেঁপাহ লাগে আপোনাৰ অভিজ্ঞতা বিচাৰিছে আজিতো ডি এল এড বা বি এড নোহোৱাকৈ ঢেৰ পৰীক্ষা ওলাই আছে আপোনালোকে বাতৰি কাকতত বিভিন্ন পৰীক্ষাৰ এডভাৰটাইজ কৰিয়ে থাকে দিয়ক আৰু মই আপোনালোকক এইখিনিতে এটা পৰামৰ্শ দিওঁ যে মই আগৰ এটা ভিডিঅ'ত কৈছিলোঁ যে এল আই চিৰ যিখিনি চাকৰি ওলাইছে এইখিনি চাকৰি চাওক আপোনালোকে এল আই চিৰ ৱেবছাইটত যাব গৈ তাতে চাৰ্চ অপশ্যনটোত সেইটো চাৰ্চ অপশ্যনটো এনেকৈ ছাইডত থাকে তাতে কেৰিয়াৰ বুলি লিখি দিব এল আই চিৰ ৱেবছাইটত গৈ তেতিয়া এইখিনি পাব এল আই চিৰ বিভাগত বৰ্তমান যথেষ্ট মানে পোষ্ট ওলাইছে কিন্তু এটা কথা চাওক যিসকলৰ ডি এল এড বা বি এড পঢ়ি আছে বা পাছ কৰিলে তেওঁলোকেতো এই এল আই চি পৰীক্ষাৰ কাৰণে বিশেষ কষ্ট নকৰে কাৰণ তেওঁলোকে টেট পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব আপুনি যিহেতু টেট ডি এল এড বা বি এড নথকাৰ বাবে টেটৰ পৰা বঞ্চিত হৈছে গতিকে আপুনি দিনে ৰাতিয়ে এই এল আই চি পৰীক্ষাটোৰ কাৰণে সাজু হওক মই এল আই চি পৰীক্ষাটো এটা উদাহৰণহে দিছোঁ এল আই চিৰ দৰে বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষা আছে আপুনি টেট পৰীক্ষাৰ কাৰণে যিখিনি প্ৰিপেৰেশ্যন কৰিছিলে সেইখিনি অথলে নাযায় আপুনি লোৱাৰ প্ৰাইমেৰী টেটৰ কাৰণে গণিতৰ যিখিনি প্ৰিপেৰেশ্যন কৰিছিলে আজিৰ তাৰিখত বহুতো প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে সেই গণিতখিনি আপোনাৰ কাৰণে প্ৰয়োজনীয় হ'ব ইংৰাজী যি প্ৰিপেৰেশ্যন কৰিছিলে টেট পৰীক্ষাৰ কাৰণে সেই ইংৰাজীৰ প্ৰিপেৰেশ্যনটো আপোনালোকৰ আগন্তুক হ'ব লগা বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাটো আপোনালোকৰ প্ৰয়োজন হ'ব এইখিনি অথলে নাযায় আৰু আপোনালোকে এটা কাম কৰিব সেইটো হৈছে যিসকলে অন্ততঃ শিক্ষক হ'ম বুলি জীৱনত হেঁপাহ কৰিছে 2020 চনত আপোনালোকে ৰেগুলাৰ মুডত ডি এল এড কৰিব ৰেগুলাৰ মুডত ডি এল এড কৰিবলৈ হ'লে আপোনালোকে জানে যে এণ্ট্ৰেঞ্চ পৰীক্ষা দিব লাগিব আৰু মই আপোনালোকৰ ৱেবছাইটটো কৈ থওঁ মাৰ্চ মাহতে সাধাৰণতে প্ৰক্ৰিয়া আৰম্ভ হয় আপোনালোকে ৱেবছাইটটো লিখি ৰাখক www.scert.assam এইটো কোনো মাজত গেপ নাই scert.assam.co.in আকৌ কৈছোঁ www.scert.assam.co.in এই ৱেবছাইটত আপোনালোকে ডি এল এডৰ ৰেগুলাৰ মুডত পঢ়িবৰ কাৰণে অনলাইন এপ্লাই কৰিব পাৰিব আৰু আপোনালোকে যে প্ৰিপেৰেশ্যন কৰি আছে এই প্ৰিপেৰেশ্যনৰ ফলত আপোনালোকে এণ্ট্ৰেঞ্চত পাছ কৰিব পাৰিব আৰু আপুনি যদিহে শিক্ষক হ'বৰ কাৰণে যথেষ্ট আগ্ৰহী তেতিয়াহ'লে 2020 চনত ৰেগুলাৰ মুডত আপোনালোকে ডি এল এড কৰ্চটো কৰিব বা ডি এল এড যদি নকৰে আপোনালোকে বি এড হ'লেও কৰিব গতিকে মনত সংকল্প বান্ধক আপুনি যিখিনি টেটৰ কাৰণে প্ৰিপেৰেশ্যন কৰিলে সেই প্ৰিপেৰেশ্যন অথলে নাযায় সেইখিনিয়ে আপোনাৰ আগন্তুক বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ লগতে বিভিন্ন এণ্ট্ৰেঞ্চবিলাকত সহায় কৰিব গতিকে মই আপোনালোকক ডি এল এড যিসকলে পঢ়িব বিচাৰে মই সেইটো উপায় ক'লোঁ এইবছৰ 22 মাৰ্চমানৰ পৰা এইটো আৰম্ভ হৈছিলে 2019 চনত
আৰু অহা বছৰ আপোনালোকে ৱেবছাইটত আপোনালোকে খুচৰি থাকিব মার্চ মানৰ পৰাই আপোনালোকে এখিনি গম পাব সেটো আপোনালোকক ডিএলএড কথা কলো আৰু যি সকলে বিএড কৰিব বিচাৰে বিএড কৰিব পাৰিব আৰু ডিএলএড কোর্সটো ৰেগুলাৰ মুদত যদি কৰে খৰচটো কম হ'ব গতিকে আপোনালোকে সেটো কৰাটো একো অসুবিধা নাই এতিয়া মই আপোনালোকক এই যে স্ক্ৰীনত দেখুৱাই আছো এলআইচিৰ যি প্ৰথমটো দেখাই আছো ৰিক্ৰুইটমেণ্ট অফ এছিষ্টেণ্ট 2019 ইয়াত যোৰহাট ডিভিজনৰ লগতে গুৱাহাটী ডিভিজনৰ ইয়াতে আছে মানে ওলাই আছে এইখিনি আপোনালোকে এপ্লাই কৰিব পাৰিব সেইকাৰণে মই আপোনালোকক কৈছোঁ যে বৰ্তমান মানে যি এলআইচিৰ পোষ্টখিনি ওলাইছে আপোনালোকে তাৰ কাৰণে সাজু হ'ব পাৰিব আৰু মাজে মাজে ওলাই থাকে ৱেবছাইটত আপোনালোকে চাই থাকিব অকল মই এলআইচিটো বুলিয়েই নহয় বিভিন্ন খালী পদ ওলাই থাকে আপোনালোকে তাৰ কাৰণে প্ৰিপেৰেশ্যনটো কৰক আৰু আপোনালোকে চেণ্ট্ৰেল টেট দিবলৈ চেষ্টা কৰক আসাম টেটৰ পৰা বঞ্চিত হৈছে যদিও 25 ছেপ্টেম্বৰলৈকে যিহেতু চেণ্ট্ৰেল টেটৰ অনলাইন প্ৰক্ৰিয়া আছে অভিজ্ঞতাৰ কাৰণে যদি আপুনি দিব বিচাৰে অন্ততঃ দিব বিচাৰিব দিব পাৰে তাত কোনো আপোনাৰ ডিএলএডৰ এডমিশ্যনৰ ৰিচিপ্ট বা এইবিলাক নিবিচাৰে কিন্তু এটা কথা স্পষ্ট যে চাকৰি পাবলৈ আপুনি ডিএলএড বা বিএড থাকিবই লাগিব গতিকে মই আপোনালোকক এই ভিডিঅ'টো মূলতঃ কিয় প্ৰস্তুত কৰিলোঁ নিশ্চয় বুজি উঠিছে বিভিন্নজনে মোলৈ হোৱাটছএপত মেছেজ কৰিছে বহুত দুখ লগা মেছেজ দিছে কেইবাজনেও আচলতে টেট পৰীক্ষা দিবলৈ নাপায় মানসিকভাৱে ভাগি পৰিছে আৰু মই তেখেতসকলৰ মই নাম নকওঁ এতিয়া ইয়াতে মই পৰাপক্ষত হোৱাটছএপতে দুই এটা আনচাৰ দিবলৈ চেষ্টা কৰিছোঁ ইমানেই দুখত ভাগি পৰিছে যে তেওঁলোকক মই মানসিকভাৱে অকণমান এই বিপদৰ সময়ত এই দুখৰ সময়ত মই কিঞ্চিতমান সহায় কৰিব পাৰোঁ বুলিহে এই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ আশা কৰোঁ কিছু অভিবেশক লোকে মোৰ এই ভিডিঅ'টোত মানে অবাঞ্ছিত কমেণ্ট নকৰে যেন আৰু আজি কেইদিনমান ধৰি দেখা গৈছে কুমাৰ বসন্তৰ নামত ছ'চিয়েল মিডিয়াত একাংশই সমালোচনা কৰি নিজকে মহাজ্ঞানী পৰিচয় দিব বিচাৰিছে আৰু একাংশই মোৰ ইউটিউবৰ ভিডিঅ'ত কমেণ্ট কৰি মোৰ চেনেলটো আনচাবস্ক্ৰাইব কৰিবলৈ বাৰে বাৰে লিখি আছে কিন্তু তেনেকুৱা যি তিনি চাৰিজন কুবুদ্ধিসম্পন্ন ব্যক্তি আছে মই সেইসকলক স্পষ্টভাৱে কওঁ তেওঁলোকে ইমানেই আহ্বান জনাই আছে মোৰ চেনেলটো আনচাবস্ক্ৰাইব কৰিবলৈ তেওঁলোকে 17 তাৰিখৰ পৰা বৰ্তমান আজি 23 তাৰিখ হৈছেহি 17 তাৰিখৰ পৰা যিটো অবিৰত গতিত তেওঁলোকে প্ৰচাৰ চলাইছে কিন্তু মোৰ ছাবস্ক্ৰাইবাৰ কমি যোৱা নাই বাঢ়িহে গৈছে গতিকে তেওঁলোকৰ কথা যে অসমৰ মানুহে নুশুনে এইটো দেখোন প্ৰমাণিত হৈছে আৰু তেনেকুৱা ধৰণৰ মানে মানসিক ভাৰসাম্যতা নথকা ব্যক্তিয়ে আচলতে মোৰ ভিডিঅ' নোচোৱাটো বিচাৰোঁ মোৰ চেনেল ছাবস্ক্ৰাইব নকৰাটো বিচাৰোঁ কিছুমানে মোলৈ কমেণ্ট কৰে কেতিয়াবা যে আপুনি এনেকৈ কৈছিলে গতিকে আপোনাৰ চেনেল ভিডিঅ' আজিৰ পৰা নাচাওঁ আৰু তো নাচাব পাৰে তেওঁক চাবলৈ মইতো খাতিৰ কৰি থকা নাই তেওঁ এজন গুচি যাব কিন্তু 10 জন আহিব মোৰ চেনেল ভাল পোৱাসকলে এনেও চাব আজি মই 3-4 মাহ ধৰি মই যেনেকৈ সকলো অসমৰ শিক্ষিত যুৱক যুৱতীৰ সংস্থাপন এটা হওক বুলি মই যিটো অবিৰত কষ্ট কৰি আছোঁ আৰু সেই কষ্টখিনি যি বুজি পায় নিশ্চয় মোৰ চেনেল চাই থাকিব আৰু মই সহজ সৰল ভাষাত মানে গণিতৰ যিখিনি মই লাইভ ক্লাছৰ লগতে সৰু সৰু ভিডিঅ' দি আছোঁ সেইসকল চোৱাসকলে বুজি পাব লোৱাৰ প্ৰাইমেৰীৰ টেট পাছ কৰিবলৈ মই যি 15টা টিপছ দিছোঁ সেই টিপছ দিয়া চোৱাসকলে বুজি পাব মই তেওঁলোকৰ কাৰণে কিখিনি উপদেশ দি আছোঁ আজি মই ভিডিঅ'টো মূলতঃ মই সেইসকলৰ কাৰণে কৈছোঁ যে যিসকলে মোৰ চেনেল আগৰ পৰা চাই থাকে কিন্তু আগন্তুক টেট পৰীক্ষা দিব নোৱাৰিব কিন্তু তেওঁলোকক সাৰাংশ মই এইটো কথা কওঁ যে টেট পৰীক্ষাতে তেওঁলোকৰ জীৱনৰ একমাত্ৰ লক্ষ্য আৰু উদ্দেশ্য নহয় কেৱল টেট পৰীক্ষা দিব পাৰিলেই যে তেওঁলোকে জীৱনত এটা চাকৰি পাব এইটো নহয় কাৰণ তেওঁলোকে এনেও জানে যে তেওঁলোকৰ বি এড আৰু ডি এল এড ডিপ্ল'মা যেতিয়া এডমিশ্যনেই লোৱা নাই সেই কোৰ্চত তেওঁলোকে এনেও চাকৰি নাপায় গতিকে যিসকলে টেট দিবলৈ নাপাওঁ বুলি হতাশাত ভুগিছে সেইসকলক কৈছোঁ হতাশ হোৱাৰ কোনো কাৰণ নাই কাৰণ এনেও অসমত লাখ লাখ লোকে টেট দি পেলাই যিমান সংখ্যকে পাছ কৰিব তাক অলপমানেহে চাকৰি পাব আৰু চাকৰি নিযুক্তিৰ প্ৰক্ৰিয়ালৈ কিমান হৈ হাল্লা আছে সেইখিনিতো বাদেই আৰু এই টেট পৰীক্ষাৰ বাদ দিওঁ অসমত বিভিন্ন ধৰণৰ চাকৰি আছে এয়া মই আপোনালোকৰ স্ক্ৰীনত দেখুৱাই আছোঁ মই কালিও এটা ভিডিঅ' দেখুৱাইছোঁ যে জীৱন বীমা নিগমত কিমানখিনি খালী পদ ওলাইছে গতিকে তাৰ কাৰণে নিজকে সাজু কৰি তোলক টেটৰ কাৰণে যদি আপুনি 3 মাহ কষ্ট কৰিছিলে এই কষ্টখিনি কি অথলে যাব নেকি এইটো মিছা কথা জ্ঞান কেতিয়াও অথলে নাযায় জ্ঞান যিমানে গোটাইছে সিমানে কামত দিব আৰু আগন্তুক প্ৰতিযোগিতামূলক পৰীক্ষাত সফল হৈ দেখুৱাওক টেট পৰীক্ষা দিয়া কেইজনকে আগতে আপোনালোকে চাকৰিলৈ দেখুৱাওক সেইদিনাখন আপোনাৰ ঘৰৰ ওচৰত বা আপোনাৰ অঞ্চলটোত টেট দিব আজি হয়তো যিসকলে টেট দিব সেইসকলক দেখি হয়তো আপোনাৰ অন্তৰখন দুখত ভাগি গৈছে যে আপুনি টেট দিবলৈ নাপাব কিন্তু সেইসকলে দিবলৈ পাব কিন্তু সেইজনে হয়তো টেট পৰীক্ষা দি পেলাই চাকৰি নোপাওঁতেই আপুনি হয়তো চাকৰি পাবলৈ আছে তেনেকুৱা এটা মনত উদ্যম লৈ প্ৰস্তুতি চলাওক নিশ্চয় জীৱনত সফল হ'ব পাৰিব আপোনাৰ যদি এই দুখৰ সময়ত
মোর কথাখিনি যদি কিবা উপকার কৰিছে নিশ্চয় কমেন্ট বক্সত জনাব আৰু সাবস্ক্রাইবার ভিউয়ার্সসকলৰ প্ৰতি মোৰ এটা দায়িত্ব আৰু কৰ্তব্য বুলি ভাবি মই বিশেষভাৱে ভিডিঅটো প্ৰস্তুত কৰিলোঁ থ্যাংক ইউ ফর ওয়াচিং জয় অসম